হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আমি গোৱাত আছো, আপোনালোকে গম পাইছে। আৰু আজি আমাৰ বিয়াৰ এবছৰ হ'ল, ফাৰ্ষ্ট এনিভাৰ্চাৰী। আৰু আমি ভবা নাছিলো যে আমাৰ ফাৰ্ষ্ট এনিভাৰ্চাৰীটো ইমান স্পেচিয়েল ডেটত হ'ব, 22/2/22। আৰু মানে এই ডেটটো আৰু কেতিয়াও জীৱনত ঘূৰি নাহিব নহয়, আমি কেতিয়াও নাপাম 22/2/22। চ' উই আৰ একচুৱেলি ফৰ্চুনেট। আৰু ইমান মৰম আশীৰ্বাদ আপোনালোক সকলোৱে দি আছে ছ'চিয়েল মিডিয়াত, ষ্টৰি ঢেৰ এড কৰিছোঁ। কিন্তু আমি বাহিৰলৈ আহিছোঁ যিহেতু, অকণমান আজি আমি শ্বিফ্টো কৰিছোঁ এঠাইৰ পৰা এঠাইলৈ। এতিয়া আমি ৰিভা বুলি এখন ৰিজৰ্টলৈ আহিছোঁ। বাট এনিৱেইজ, যিমান পাৰোঁ মই চেষ্টা কৰিছোঁ এড কৰিবলৈ ষ্টৰিজ। আমি দুটাই পৰাই নাই কৰিব, মানে বহুতখিনিয়ে পৰা নাই। ফাৰ্ষ্ট মোৰ ফোনটোৰ অকণমান প্ৰব্লেম হৈছে, নেক্সট আমি ঘূৰি ফুৰিছো ভাল পাই ভালে। চ' কাৰোবাৰ যদি ষ্টৰী আমি এড কৰিব পৰা নাই, উই আৰ চৰি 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 এক্সট্ৰিমলি চৰি। থেংক ইউ ভেৰি মাচ, আশীৰ্বাদ কৰিব। আৰু এটা ইণ্টাৰেষ্টিং কথা কওঁ, আমাৰ গোটেই এঞ্জেল নাম্বাৰছ মানে চব টু, 2nd January টু 20th ছেপ্টেম্বৰ বাৰ্থডে টু, আৰু আজি হৈছে 22/2/22। Interesting. Anyways, love you all. Thank you so much, everyone. And stay connected. আমি পুৰা ভ্লগছ বনাই আছো। আমি ক'ত কি কি কৰি ফুৰিছো সেই বুলি নহয়, এটা ইনফৰ্মেশ্যন টাইপত, যে গোৱা আহিলে ক'ত কি চাব পাৰি, কেনেকৈ যাব পাৰি, এভৰিথিং। চ' ভ্লগছবিলাক এডিট কৰিব সময় নাই, গৈ লওঁ, এডিট কৰি আপোনালোকক দেখুৱাম ইউটিউবত। এটা এটাকে এটা এটাকে। Stay connected. Love you all. Bye.